পিছে ভাইটিটো অ ই ই মোৰ ৰুমমেট হয় অ অ ভাইটি ভালনে তোমাৰ কি তোৰ মুখত নাই নেকি অ ভালে এইজন দেখা নাই যে কাইটি হিচাপ ল'লে কি হ'ব হয় এটা শুই আছে বাৰু এফালে বিচাৰ কি হ'ব কাইটি দুটা মদ খাব হয় নেকি দেখালো যাব হেৰা ওলাই নেকি মাত নাই যে অ' তুমি ইমান গৰমত কম্বল লৈ শুইছা ই বেহা বাৰীহে চাই আছে ফেনখনো লগাই লৈছে হেৰৌ পাই কম্বলখনটো যদি ল'বলৈ আছিলে ফেনখন অফ কৰিতো ল ক'ত শুনিব এই কাণত কি হেডকোৱাৰ্টাৰ নে কি সেইডাল লগত চুই সিটাল শুনিয়েই পোৱা নাই মই এনেই চুই আছোঁ যাওঁগে ঐ ৰা কেইটা কৰি ভালে সোমাইছে ছটা ৰৈ ৰা দে মই অকণমান খেলোঁ বয়সস্থ মানুহ খেলো খেল লাগে ন পাৰিব জানো হয় কাইটি মই আৰু নোৱাৰিম পিছে কাইটি আপোনাৰ এই টুপিটো ক'ত পাইছা অ টুপি কথা কৈছানে এইটো বৰ দীঘল কাহিনী অ' এখন শ্বৰ্ট ফিল্ম যে শ্বৰ্ট আমাৰ ছোৱালীজনী যে বজাৰলৈ যায় একো নাজানে নহয় অকল খালি এইকেইটা এইকেইটা গোটেই ঘৰত হ'ব দে এতিয়া এইখন সামৰি থৈ দিয়া এইখন এতিয়া সামৰি থৈ দিয়া ইমান ৰাতিলৈকে মাল খাই আছে খোলা আকাশত অলপ দুটা বুজাই গ'ল হেল্ল' ঠিক আছে খালত পৰি আছে কি কি এই খালত পৰি আছে খালত বৈ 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 ইহঁতক তুলিলে নাযাব নহ'লে কথাটো বেয়া হ'ব বৈ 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 দৰ্জা বন্ধ কৰিছে দৰ্জা বন্ধ কৰিছে